গ্ৰামাঞ্চলৰ চিনাকি প্ৰাণী শিয়াল আজি গ্ৰামাঞ্চলতো নোহোৱা হৈ পৰিছে। সন্ধিয়া বেলা হোৱা দি গ্ৰামাঞ্চলৰ জনসাধাৰণৰ জীৱন যাত্ৰাক ৰোমাঞ্চিত কৰি তোলা শিয়ালকে ধৰি যাতে বহু প্ৰাণী আজি নোহোৱা হৈ পৰিল। প্ৰকৃতি ধ্বংস তথা ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ বনাঞ্চলবোৰ ক্ৰমাৎ ধ্বংস কৰি অনাৰ ফলস্বৰূপে সৰু বৰ বন্যপ্ৰাণী আদিবোৰৰ কাৰণে বাসস্থানৰ অভাৱ ঘটিছে। অসহায় হৈ পৰা বন্যপ্ৰাণীবোৰে মানুহৰ এলেকাত প্ৰৱেশ কৰিবলৈ বাধ্য হৈ পৰিছে। ইয়াৰ জ্বলন্ত উদাহৰণ হিচাপে কালি 2023 বৰ্ষৰ 23 অক্টোবৰ তাৰিখে তেজপুৰৰ বাম পৰ্বতীয়া ৰাজীৱ শইকীয়াৰ বাৰীৰ পাছফালৰ এটা গাঁতত এটা শিয়াল আবদ্ধ হৈ ৰোৱা ঘটনাই তাৰেই ইংগিত দিয়ে। উল্লেখ্য যে বাম পৰ্বতীয়া নিবাসী ৰাজীৱ শইকীয়াই নিজৰ ঘৰৰ বাৰীৰ পিছফালে আবদ্ধ হৈ পৰা শিয়ালটো দেখি অসম চৰকাৰৰ বঁটাপ্ৰাপ্ত প্ৰাক্তন অবৈতনিক বন্যপ্ৰাণী ৱাৰ্ডেন তথা সৰ্বভাণ্ডৱ খ্যাত সৌৰভ বৰকটকীক খবৰ দিয়ে। খবৰৰ ভিত্তিত বৰকটকে গৈ সেই স্থানত উপস্থিত হৈ গাঁতত আবদ্ধ হৈ থকা শিয়ালটো উদ্ধাৰ কৰি মুকলি কৰি দিয়ে। কুকুৰ আছে কি নাম এডাল যে মস্ত কুকুৰাল উস্কি উস্কি না না এটা মস্ত কুকুৰ আছে না যে এডাল সেন ওয়ান এলসিশন কি এলসিশন কুকুৰ পালি বুলি আদি নাজানো আৰু কি আমাৰ গাঁও ইয়াত ঘূৰি ফুৰে না কুকুৰবোৰ টেনচন মই ভাবিছো চাগে ফাপৰা ধৰা কুকুৰে সোমাই আছে ফাপৰা খৰা গৈ এটো খিয়াল হয় একচুয়ালি কি জানা আমাৰ এই অঞ্চল আমি যেটা সৰু আছে প্ৰায় জংঘলে আছিল প্ৰায় আৰু এইটো আমাৰ কামুলি লগত বেকাই পুখুৰীলৈ গোটেই খিয়াল এসময় ৰাতি আমি ৰাতি খিয়ালৰ হোৱা শুনিলে আমাক ভয় কৰিছিল ঘৰত এই খিয়াল আহিব এতিয়া আমাক ভয় পাইছিল সৰুতে জংঘল নহয় এটা জংঘল নাই আৰু তোমাৰ ৰাতিপুৱা কাউৰীয়া নমতা হ'ল কাউৰী শব্দ শুনিছা নাই নাই এতিয়া কাউৰী আঁকি দেখাব লাগিব ইহঁতক কাউৰী আমি আঁকি দেখাব লাগিব এইটো কাউৰী আছিলে চা এই জীৱ জন্তুবিলাক নাইকিয়া হৈ গৈছে ইও খাদ্য সেইকাৰণে আমি সকলোৱে মিলি জুলি অলপ লাগো ইহঁতক যদি আমি ৰাস্তা দেখাওঁ সৰুকেইটাৰ প্ৰতি আমাৰ এটা অগাধ বিশ্বাস আছে কি জানে সিহঁতে কিন্তু কুকুৰ এটা যদি ৰাস্তাতে পৰি আছে বেমাৰী নাই না লৈ আহি পেলাই ট্ৰিটমেণ্ট কৰিব আছে আজিকালি আগৰ দিনৰ মানুহ নাছিলে এই শিলগুটে মাৰ তাক মাৰি থৈ যা আমাৰ আগৰ মানুহখিনি এইটো ভুল কৰি থৈ গ'ল যে সেইটোৱে সাপ বুলি ক'লে বিপদ সাপডাল মাৰি পেলা কিন্তু সাপডালে যে আপোনাক কিমান সুৰক্ষা দিছে সেইটো চাইন্সে কৈ আছে বহুত ক'লো দেই মোকো কৈ ভাল লাগিছে তুমি নাটানিবা দেই মই টানি তোমাৰ টনা কাম নাই তাৰমানে এইটো